नमस्कार स्टुडिओत मैं तृष्णाई स्वागत प्रकृतिर नान्दनिक दृश्य जौवन प्राप्त हो उठिसे डिमरिया पहाड़ सेउजिया और बर्षाशिक्त प्रति पुवाई जेन दी गई से डिमरियाबास एक अनबिल आनंद जो आपन पहरा है प्रतिजन प्रकृति प्रेमिक डिमरियार चौदिश एतिया कृष्णचूड़ा फुलर रंगा आबिरे ढका और पहाड़ एका बेका पथर काखत हालधिया दलिचा पारि दिछे सोनारुर हालधिया फुले जो नीला आकाशत शुकुला मेघर धेमाली চাও আহক আমার এই বিশেষ প্রতিবেদন। সোনারুর হাঁহিত হালধিয়া ডিমরিয়ার সোনাপুর শাড়ি শাড়ি সোনারু গছত আলোকা মুকুতা হয়ে উলমি থাকা সোনারুর নান্দনিক দৃশ্য এতিয়া সুলভ হয়ে পড়ছে সোনাপুরত প্ৰতিটো পথৰ দাঁতিত বাটৰুৱাৰ চকুত হালধীয়া আবিৰ সানি এই সোণাৰু ফুলবোৰে মিচিকিয়াই হাঁহিছে আকাশলৈ চাই প্ৰতিজন বাটৰুৱাৰ দৃষ্টি এবাৰলৈ হ'লেও আকৰ্ষিত কৰি আবেগৰ ঢৌ তোলে প্ৰতিজন প্ৰকৃতি প্ৰেমীৰ বুকুত প্ৰাণ চঞ্চলা হৈ ডেকা গাভৰুৰ মন সোণাৰুৰ হালধীয়াৰ মাজত নিজক বিলীন কৰাৰ হেঁপাহেৰে বাটৰুৱাই ৰ লাগি চাই এই নান্দনিক পৰিৱেশ সোণাৰুৰ এই হালধীয়াতে যেন কবিয়ে বিচাৰি পায় কবিতাৰ ছন্দ গীতিকাৰৰ সৃষ্টি হয় গীত আহক আপুনিও সাক্ষী হৈ ৰওক এই মনোমোহা দৃশ্যৰ বিউৰো ৰিপৰ্ট নিউজ নেষ্ট উই আৰ আনষ্টপেবল।